এছাই জুনমণিৰ আভাৰ তদন্তৰ সন্দৰ্ভত কিয় এইদৰে কৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আগবঢ়াইছে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য তেওঁ কৈছে যে তদন্তই মৃতকৰ মান মৰ্যাদাত যাতে আঘাত নাহানে এইদৰে উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে পৰিয়ালে বিচাৰিলে তদন্তৰ দায়িত্ব দিয়া হ'ব চি বি আই এটা জগৰীয়া এটা ঘটনাৰ বাবে সকলো আৰক্ষীক জগৰীয়া নকৰিব বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আমি জনাইছোঁ দৰ্শকসকলক যিহেতু নিশা যি পষ্টমৰ্টেমৰ ৰিজাল্ট ওলাইছিল তাৰপিছত দেখা গৈছিলে যে জুনমণি ৰাভাৰ আচলতে এয়া কোনো হত্যা কৰা হৈছে এয়া কোনো আত্মহত্যা বা এয়া কোনো দুৰ্ঘটনা নহয় তেওঁক আচলতে পৰিকল্পিতভাৱে হত্যা কৰা হিচাপে প্ৰমাণিত হৈছে কিয়নো যি আঘাতৰ চিন দেখা গৈছে সেই আঘাতৰ চিনৰ যি ৰিপৰ্ট সেই ৰিপৰ্টত পোৱা গৈছে যে মগজুৰ পিছফালে আচলতে আঘাত পাইছে কামিহাৰ ভাগিছে কাণৰ ভিতৰৰ পৰা তেজ ওলাইছে যথেষ্ট পৰিমাণে ৰক্তক্ষৰণ হৈছে হৃদযন্ত্ৰক্ৰিয়া বন্ধ হৈ পৰিছে ৰদেৰে মৰা চিহ্ন পোৱা গৈছে আদি সকলোবোৰ ক্ষেত্ৰত ধৰিব পৰা গৈছে যে আচলতে এয়া এক পৰিকল্পিত হত্যাকাণ্ডই হ'ব তাৰ পাছতে ইতিমধ্যে কেইবাজনো আৰক্ষী বিষয়াক জেৰা অব্যাহত ৰাখিছে জেৰা অব্যাহত ৰাখিছিলে ট্ৰাকৰ চালক সুমিত কুমাৰক আৰু সুমিত কুমাৰৰ লগতে প্ৰণৱ দাসকো জেৰা অব্যাহত ৰাখিছিলে আৰু ইতিমধ্যে অৱশেষত যিহেতু চি আই ডিয়ে নহয় চি বি আইক দায়িত্ব দিয়াৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিশাৰ ভাগত এই কথা উল্লেখ কৰিছিলে মুখ্যমন্ত্ৰীয়ে যে চি বি আইক দিয়া হ'ব সমগ্ৰ ঘটনা তদন্ত কৰিবলৈ পৰিয়ালে বিচৰা মাত্ৰকে চি বি আইক এই দায়িত্ব অৰ্পণ কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লগতে তেওঁ কৈছে যে তদন্ত কৰাৰ পাছত মৃতকৰ মান মৰ্যাদাত যাতে আঘাত নাখানে আচলতে এইষাৰ কথা কিয় কৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হয়তো যিহেতু পূৰ্বৰ কিছুমান গোচৰত ইতিমধ্যে কাৰাবাস খাটিছিলে য'ত আছিলে ৰাভা জুনমণি ৰাভা তাৰ পাছতে যেন পুনৰ হয়তো এই আৰক্ষীসকলৰ সৈতে জুনমণি ৰাভা জড়িত আছিল নেকি আচলতে কোন জড়িত আছিল তেওঁ ক'ব পৰা হোৱা নাই আচলতে যি 2022 চনতো তেনেকুৱা এক ঘটনাত দেখা গৈছিলে যে বিধায়কৰ বিৰুদ্ধে মাত মাতিছিলে জুনমণি ৰাভাই তাৰপাছতে সেয়া ষড়যন্ত্ৰও হ'ব পাৰে নেকি অথবা যি জুনমণি ৰাভাই পূৰ্বে কেইবাটাও গোচৰত তেওঁ অভিযুক্ত হিচাপে তেওঁ জেল খাটিব লগা হৈছিলে তাৰপাছতে এতিয়া পোহৰলৈ আহিছে যে এই সমগ্ৰ ঘটনাত জুনমণি ৰাভাক আচলতে কান্ধত বন্দুক থৈ জুনমণি ৰাভাক পুতলাৰ দৰে ব্যৱহাৰ কৰি একাংশ আৰক্ষীয়ে চলাই আছিল নেকি এই সকলো কাৰ্য তাৰ লগত জড়িত আছিল নেকি জুনমণি ৰাভাও জুনমণি ৰাভাৰটো মৃত্যুৱেই হৈ গৈছে কিন্তু জুনমণি ৰাভাৰ পিছতে এই সমগ্ৰ ঘটনাত কোন জড়িত আছে এই সমগ্ৰ ঘটনা পোহৰলৈ আহিব তদন্ত কৰাৰ মাত্ৰকে কিজানি জুনমণি ৰাভাৰ নামো সাঙুৰ খাব নেকি এইদৰে বিভিন্নটা কথা উল্লেখ কৰিছে আৰু সেই তাৰে কিছু যেন ইংগিত দিছে কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছিলে তদন্তই মৃতকৰ মান মৰ্যাদাত যাতে আঘাত নাখানে আচলতে তদন্ত কৰাৰ মাত্ৰকে হয়তো ওলাই পৰিব প্ৰত্যেকগৰাকী আৰক্ষী বিষয়ে কোন জড়িত আছে কোন জড়িত নাই সকলো ওলাই পৰিব আৰু কেইবাটাও ৰৌ বৰালি জালত পৰিব বুলি উল্লেখ কৰিব লাগিব এতিয়া সেই সমগ্ৰ ঘটনালৈ অপেক্ষা কৰিব লাগিব চি বি আইক দিয়াৰ মাত্ৰকে ওলাই পৰিব সমগ্ৰ তথ্য ইতিমধ্যে চি আই ডিয়ে যাৰ অব্যাহত ৰাখিছে আৰু পৰিয়ালে বিচৰা মাত্ৰকে চি বি আইক দায়িত্ব অৰ্পণ কৰিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এছআই জুনমণি ৰাভাৰ তদন্তৰ সন্দৰ্ভত কিয় এইদৰে কৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আগবঢ়াইছে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য তেওঁ কৈছে যে তদন্তই মৃতকৰ মান মৰ্যাদাত যাতে আঘাত নাখানে এইদৰে উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে পৰিয়ালে বিচাৰিলে তদন্তৰ দায়িত্ব দিয়া হ'ব চি বি আই এটা জগৰীয়া এটা ঘটনাৰ বাবে সকলো আৰক্ষীক জগৰীয়া নকৰিব বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আমি জনাইছোঁ দৰ্শকসকলক যিহেতু নিশা যি পষ্টমৰ্টেমৰ ৰিজাল্ট ওলাইছিল তাৰপিছত দেখা গৈছিলে যে জুনমণি ৰাভাৰ আচলতে এয়া কোনো হত্যা কৰা হৈছে এয়া কোনো আত্মহত্যা বা এয়া কোনো দুৰ্ঘটনা নহয় তেওঁক আচলতে পৰিকল্পিতভাৱে হত্যা কৰা হিচাপে প্ৰমাণিত হৈছে কিয়নো যি আঘাতৰ চিন দেখা গৈছে সেই আঘাতৰ চিনৰ যি ৰিপৰ্ট সেই ৰিপৰ্টত পোৱা গৈছে যে মগজুৰ পিছফালে আচলতে আঘাত পাইছে কামিহাৰ ভাগিছে কাণৰ ভিতৰৰ পৰা তেজ ওলাইছে যথেষ্ট পৰিমাণে ৰক্তক্ষৰণ হৈছে হৃদযন্ত্ৰক্ৰিয়া বন্ধ হৈ পৰিছে ৰদেৰে মৰা চিহ্ন পোৱা গৈছে আদি সকলোবোৰ ক্ষেত্ৰত ধৰিব পৰা গৈছে যে আচলতে এয়া এক পৰিকল্পিত হত্যাকাণ্ডই হ'ব তাৰ পাছতে ইতিমধ্যে কেইবাজনো আৰক্ষী বিষয়াক জেৰা অব্যাহত ৰাখিছিলে ট্ৰাকৰ চালক সুমিত কুমাৰক আৰু সুমিত কুমাৰৰ লগতে প্ৰণৱ দাসকো জেৰা অব্যাহত ৰাখিছিলে আৰু ইতিমধ্যে অৱশেষত যিহেতু চি আই ডিয়ে নহয় চি বি আইক দায়িত্ব দিয়াৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিশাৰ ভাগত এই কথা উল্লেখ কৰিছিলে মুখ্যমন্ত্ৰীয়ে যে
CBI দিয়া হব সমগ্র ঘটনা তদন্ত কৰিবলৈ পৰিয়ালে বিচৰা মাত্ৰকে CBI এই দায়িত্ব অৰ্পণ কৰিব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ লগত তেওঁ কৈছে যে তদন্ত কৰাৰ পাছত মৃতকৰ মান মৰ্যাদাত যাতে আঘাত নাখানে আসলে এইখা কথা কিয় কৈছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই হয়তো যেটো পূৰ্বৰ কিছুমান গুছৰত ইতিমধ্যে কাৰাবা খাটিছিলে যত আছিলে ৰাভা জুনমণি ৰাভা তাৰ পাছতে যেন পুনৰ হয়তো এই আৰক্ষীসকলৰ সৈতে জুনমণি ৰাভা জড়িত আছিল নেকি আচলতে কোন কোন জড়িত আছিল তেওঁ ক'ব পৰা হোৱা নাই আচলতে যি 2022 চনতো তেনেকুৱা এক ঘটনাত দেখা গৈছিলে যে বিধায়কৰ বিৰুদ্ধে মাত মাতিছিলে জুনমণি ৰাভাই তাৰপাছতে সেয়া ষড়যন্ত্ৰও হ'ব পাৰে নেকি অথবা যি জুনমণি ৰাভাই পূৰ্বে কেইবাটাও গোচৰত তেওঁ অভিযুক্ত হিচাপে তেওঁ জেল খাটিব লগা হৈছিলে তাৰপাছতে এতিয়া পোহৰলৈ আহিছে যে এই সমগ্ৰ ঘটনাত জুনমণি ৰাভাক আচলতে কান্ধত বন্দুক থৈ জুনমণি ৰাভাক পুতলাৰ দৰে ব্যৱহাৰ কৰি একাংশ আৰক্ষীয়ে চলাই আছিল নেকি এই সকলো কাৰ্য তাৰ লগত জড়িত আছিল নেকি জুনমণি ৰাভাও জুনমণি ৰাভাৰটো মৃত্যুৱে হৈ গৈছে কিন্তু জুনমণি ৰাভাৰ পিছতে এই সমগ্ৰ ঘটনাত কোন কোন জড়িত আছে যে সমগ্ৰ ঘটনা পোহৰলৈ আহিব তদন্ত কৰাৰ মাত্ৰকে কিজানি জুনমণি ৰাভাৰ নামো সাঙুৰ খাব নেকি এইদৰে বিভিন্নতা কথা উল্লেখ কৰিছে আৰু সেই তাৰে কিছু যেন ইংগিত দিছে কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই কৈছিলে তদন্তই মৃতকৰ মান মৰ্যাদাত যাতে আঘাত নাখানে আচলতে তদন্ত কৰাৰ মাত্ৰকে হয়তো ওলাই পৰিব প্ৰত্যেকগৰাকী আৰক্ষী বিষয়া কোন কোন জড়িত আছে কোন কোন জড়িত নাই সকলো ওলাই পৰিব আৰু কেইবাটাও ৰৌ বৰালি জালত পৰিব বুলি উল্লেখ কৰিব লাগিব এতিয়া সেই সমগ্ৰ ঘটনালৈ অপেক্ষা কৰিব লাগিব CBI দিয়াৰ মাত্ৰকে ওলাই পৰিব সমগ্ৰ তথ্য ইতিমধ্যে CID যেন অব্যাহত ৰাখিছে আৰু পৰিয়ালে বিচৰা মাত্ৰকে CBI দায়িত্ব অৰ্পণ কৰিব হিমন্ত বিশ্ব শর্মা চৰকাৰে গৰমৰ দিন আপোনাৰো চুলিকুচাই হওক বা স্কিনখনেই হওক যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয় পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা ওজন বৃদ্ধি পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত আপোনাৰ কাষত ভেলিচিমোবিচ য'ত থাকিব শ্লিমিং বিউটি ডাৰ্মেট লেজাৰ পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে ইমাহে আউট ষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা গতিকে দেৰি কিহৰ আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাছষ্টপৰ নিচেই কাষত ইউনিক ভেনিউ ফিফ্থ ফ্লৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিচ GS ৰোড গুৱাহাটী